মিছ ময়না রোল লাগি তুকি সাও পাগলা হয়ে যাও ময়না ময়না রোল লাগি তুকি সাও মোরে কেসা হো নমস্কার জনা সকলকে স্বাগত জানালো মই এলিপে আশা কৰো সকলো খবৰ খাতি ভালে থাকে মোৰ ভালে আজি পুৰা ৰুমৰ ভিতৰৰ পৰা ভিডিঅটো আৰম্ভণি কৰিছো আজি মানে দিনৰ দিনটো ঘৰতে কি কৰো সকলোবোৰ দেখাবলৈ চেষ্টা কৰিম আৰু ইপিনে আছে আমাৰ মানে কলেজ ওলাই আছে ক'বলৈ যাবৰ কাৰণে তোকে জুমি জুমি চাও ময়না ৰ লাগি তোকে চাও পাগলা হৈ যাও ময়না ৰ লাগি তোকে চাও চাক একদম ধুনীয়া গান এটা গাই দিছোঁ হ'লেও বেয়া পায় আৰু আমাৰ লক্ষীদাৰ গানটো খুব ধুনীয়া লাগিলে খুব ধুনীয়াকৈ একদম ৰাইজে আদৰিছে ভাল লাগিছে গানটো শুনি একদম পূৰা মজা লাগি যায় কেনেকুৱা লাগে গানটো শুনি হে বাৱে লাগে না বাৱে লাগে কিন্তু ৰিলছ এটা বনাম বনামকৈ সদায় থাকি যায় আকৌ দেই সদায় সন্ধিয়া সময়ত ভাবোঁ ৰিলছ এটা বনাম দুটাই কিন্তু সদায় থাকি যায় আৰু পাহৰি থাকোঁ মানে কামৰ পৰা আহি কিনে বহি থাকোঁ ন মানে বহি থাকোঁ মানে কামৰ পৰা আহি ফ্ৰেছ ফ্ৰেছ হৈ জুইশালত বহি থাকোঁ ভাগৰ লাগে ন সেয়েহে আকৌ ভাত চাত খাই শুই যাওঁ আঠটামান বজাতে পাহৰি থাকোঁ হ'লেও ভাল লাগে গানটো তোকে জুমি জুমি চাওঁ মইনা ৰ লাগি তোক চাওঁ পগলা হৈয়ে যাওঁ মইনা অ মইনা অ মইনা ৰ লাগি তোক চাওঁ লিপষ্টিকখিনি লিপষ্টিকখিনি দেখাই দে হে তো এনেকৈ আৰম্ভণি কৰিছোঁ ভিডিঅ'টো আৰু আজি মানে নতুনকৈ ভোট দিবলৈ যাম মানে শিকাব আৰু আমাৰ যিহেতু এতিয়া ইলেকশ্যন আহি আছে ন জুনত ইলেকশ্যন হ'ব চাগে তো আজি অকণমান ই ভি এম মেচিনত শিকিবৰ কাৰণে মাতিছে তো এতিয়া দুটাই যাম আৰু মানে ভোটৰ কাৰ্ড প্ৰথম আহিছে ন এবাৰ প্ৰথম মানে এবাৰ ভোট প্ৰথম দিম ন সেইটো কাৰণে তো ভোট দিব যাবি না হে কাক দিবি যাওঁ এতিয়া ভোটটো দি লওঁগৈ মই ওলাই লওঁ মুঠতে হাফ গা ধুলোঁ গাঁও মানে এতিয়া আজিৰ লগত তিনি চাৰিদিনমান হ'ল যিহেতু ঠাণ্ডা দিনত চাৰিদিনীয়া গাত ধুব লাগে বুলি কৈছে ন চাৰিদিনীয়া গাত ওলাই লওঁ এতিয়া তো তাত চাগে ভিডিঅ' চিডিঅ' নকৰিম কাৰণ বেলেগ জেগাত ভিডিঅ' কৰাটো বাৰু নহয় এইটো ঘৰত আহি কিনে কৰিম আকৌ অ' মইনা ৰ লাগি তোক চাওঁ তোকে জুমি জুমি চাওঁ মইনা বন্ধুসকল এতিয়া ধুনীয়াকৈ ওলাই ল'লোঁ এইপিনে চোলা এটা পিন্ধিলোঁ আৰু এইপিনে নতুন পেণ্ট এইটো বহুত মানে কি ক'ম জকৰ আমাৰ মেনাই গুলি যায় বিহু বুলি আনি দিছিলোঁ তো আজি পিন্ধিছোঁ মানে কি ক'ম বাৰু এইটো এতিয়া ছোৱালী পেনেই কওঁ না ল'ৰা পেনেই কওঁ না এইটো হ'লেও আনি দিছে যিহেতু পিন্ধিলোঁ আৰু এতিয়া ধুনীয়াকৈ পাৰফিউম অকণ মাৰি লওঁ ইয়াতে দাদা পাৰফিউমটো লুকুৱাই থৈ দিছে ইয়াতে এইটো অকণমান মাৰি লওঁ যিহেতু ক'বা যালে পাৰফিউমটো মাৰি যাব লাগে বুলি কৈছে লুকুৱাই কিনে থৈ দিছে এতিয়া যিহেতু মনে মনে মাৰি লওঁ দেই আপোনালোকৰ মাৰি দিম অকণমান গা চাটো ধোৱাই নাই হ'লেও পাৰফিউম অকণ মাৰি লৈছো মই দেই মনে মনে দাদাই ভিডিঅ'টো চাই কিনে গালিয়ে দিব তো এতিয়া পাৰফিউম চাৰফিউম মাৰি লওঁ নেমা হে নেমাই নে তই তাতে আকৌ তাকো থৈ যাওঁ মানে গম নোপোৱাকে তোকে জুমি জুমি চাওঁ মইনা ৰ লাগি তোক চাওঁ মোৰে কেঁচা হুন এতিয়া যাওঁ ভোট দিবলৈ যাওঁ আৰু কি ক'ব গাইছ কোনে কোনে ভোট দি পাইছে কমেণ্ট কৰিব দেই কোনে দি নাই পোৱা সেইসকলেও কমেণ্ট কৰিব আৰু এইপিনে মোৰ বসন্তিখন আছে এই গোটেই লেতেৰা ধূলি খতম এই তামাম লাজ লাগে দেই এইখন চলাব হ'লেও কি কৰিব উপায় নাই চলাবই লাগিব ধূলি এইপিনে এইপিনে তো এইপিনে আমাৰ বসন্তি একদম পূৰা এইপিনে গিয়াৰটো চাম গিয়াৰটো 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 ক'ত আছে থাকিব লাগে এনেকৈ আজি চব পিনে ঘূৰি যায়গৈ গিয়াৰটো শিলগুটি মাৰিব লাগে খুটিয়াব লাগিব এতিয়া কিবা এটা আছে এই সস্তীয়া বাইক কি ক'ব হয় বাইক চাইক ল'বৰ কাৰণে পইচা পাতি নাই এতিয়া এইখনে ঘূৰিয়াব লাগিব কাটিম কাটিম চবেই কাটিম মোৰ ভিডিঅ'টো চবেই শ্বেয়াৰ কৰি দিবি লাইক কৰি দিবি কমেণ্ট কৰিবি আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবি জলি শ্বেয়াৰ কৰি দে ভিডিঅ'টো তো এইপিনে মাৰিব লাগিব ইয়াত খাতৰা বাইক দেই এই হ'লেও খুলি এতিয়া যাওঁ কামটো কৰি আহোগৈ আহি কিনে ঘৰত লগ পাই আছোহি বেছিকৈ দেখা নাথাকোঁ তাত যিহেতু মানুহ চানুহ থাকে মানুহৰ মাজত ভিডিঅ' বনাব মোৰ বৰ বেছি লাজ লাগে তাৰমানে
এইপিনে ফাইনালি পাই গলোহি ভূত দিয়া জেগাত মানে যত শিকাই আছে এইপিনে এভিএম মেশিনত আৰু বহুত মানুহ আছে এভিএম মেশিনত কেনেকৈ কি কৰিব লাগে কি কৰিব নালাগে শিকাই আছে ছাৰজনে আৰু এইপিনে বেনাৰখন আৰু এইপিনে এভিএম ডেমোনষ্ট্ৰেচন কেম্পিং বুলি লিখা আছে মানে ইলেকশ্যন আহি আছেতো যিহেতু মানে শিকাই আছে কেনেকৈ ভোট দিব লাগে আৰু এইপিনে খুব মৰম লগা বেটা এটা চাওকচোন মাকৰ লগত আহিছে চাই আছে মোৰ পিনে খুব মৰম লগা দেই এই বেটাটো আৰু এতিয়া গাইজ পুৰা মানে ভূত শিকাপা আহি পালোহি যিহেতু প্ৰথমবাৰ ভূত দিম সেই শিকি আহিলোঁ আপোনালোক অকণমান দেখাই দিলোঁ এনেই ভিডিঅ'টোত আৰু এইজনী পালেহি এইপিনে ফুল যাওঁ দুটামান লৈ আহিলে যিহেতু একদম পুৰা নতুন নতুন লোকেল লোকেল আৰু এইপিনে কেন্দি এই কেন্দি কি হ'ল কি হ'ল গৈছে এইপিনে এইপিনে কালোৱা কালোৱা এইডোখৰ চাওকচোন কি লগালে ভাল হ'ব আপোনালোকে কমেণ্ট কৰি জনাব চাজেষ্ট এটা দিবচোন Many hours later. তো বন্ধুসকল এতিয়া ঘৰত আহি পালোহি মানে অকণমান ফুৰিবলৈ গৈছিলোঁ পিকনিক খাবলৈ গৈছিলোঁ বুলি ক'ব লাগিব দিহিং মানে তো পিকনিক খাবলৈ গৈছিলোঁ লগৰ কেইটামান লগত আৰু দিহিঙত ভিডিঅ' বনোৱা নহ'লে এবাৰতো দিহিঙত একেবাৰে ভিডিঅ' বনোৱা হোৱা নাই আৰু ঘৰত আহি পালোহি মোবাইলটো যিহেতু থৈ গৈছিলোঁ ভিডিঅ' বনোৱা নাছিলোঁ আৰু এইপিনে এনেই বহি আছে মোবাইল চাইছে এইপিনে দেখা দে এইপিনে নেচায় দুদিন দিনটো হ'লে মোবাইলটোকে চাই আছে দেখা গৈ পিনে মোৰে কেঁচা হোন কলি জানে যোন আৰু এতিয়া আমাৰ বাৰীত খুব ধুনীয়াকৈ মূলা এটা ওলাই আছে আপোনালোকক যোৱা ভিডিঅ'ত দেখাইছিলোৱে কেনেকুৱা কি মোনাত মূলা এটা ওলাইছে তো এতিয়া সেই মূলাটো অকণমান ওলাই পিনে দেখাই দিওঁ আপোনালোকক আৰু বহুত ডাঙৰ ডাঙৰ মূলা লাগি আছে দেই এইপিনে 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 কেন্দি কেন্দি ও ও ও ও এইকেইজনী পূৰা খেলি আছে পাগলি হ'ল এইকেইজনী পাগলি হ'ল কেন্দি এইকেইজনী একদম পূৰা বাহিৰত থাকিবলৈ লৈছে বেল ঢাল কোনোবাই লৈ ল'লে এইজনীতো ক'বই নালাগে এইজনী ধৰ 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 কেন্দিক ধৰ ধৰ কেন্দি ধৰ ধৰ কেন্দিক ধৰ তোকে জুমি জুমি চাওঁ মই নাৰি এইপিনে বনোসকল চাবলৈ উগুলাই দিম পূৰা মাটি ফাটি গৈছে এইপিনে চাওকচোন পূৰা ডাঙৰ হৈ আছে এতিয়া উগুলাম এইপিনে ভাঙি থাকিলে ভাঙি থাকিলে দেখাইছো গো কেনেকুৱা চাওকচোন দুখ পিঙা একদম এনেকুৱা দুখ পিঙা মূলা কাৰণ লাগি আছে কমেণ্ট কৰি জনাব আমাৰ একদম পূৰা ওলাইছিলে আপোনাৰ লগত দেখাওঁ বুলি ভাবিলো কেনে চাওক চা কেনেকুৱা মূলা ওলাইছিলে দেখিছ নাই হে ক'ত দেখিছ এইটো এইটো না আমাৰ ঘৰতে ওলাইছে আকৌ হা খাবি কি যা হ গাহৰিটোক দি দিগি যা খাবতো কেলৈ ভাঙি দিলি আকৌ খাব দি দিগি অঁ কেন্দিয়ে খাব কেন্দিয়ে খাব আহিছে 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 হ'ব বুলি কৈছে আহিছে হা দি দে খাব কেন্দিয়ে তো বন্ধুসকল এতিয়া সন্ধিয়া হৈ আহিলে আৰু এইপিনে খৰি গোটাই থৈছোঁ আৰু এইপিনে আমাৰ পাগলী দুজনী খেলি আছে কাম নাই যিহেতু খৰি কাটিব দিছোঁ খৰিও নাকাটে অকল এনেকৈ খেলি আছে মই খৰিখিনি আনিছোঁ এতিয়া ভাঙি ভাঙি এনেকৈ খেলি আছে পাগলী এজনী এক নম্বৰ পাগলী আৰু এইজনী এইজনী চাওক ভিডিঅ'টো ভালকৈ কথা এটা নকয় অকলে আলো খেলি থাকিব জানে আৰু মই এইপিনে কোটাখন লৈ পিনে এইপিনেতো ফালি লওঁ এতিয়া যিহেতু ঠাণ্ডা দিনত খৰি লাগে আৰু খৰিবোৰ শেষ হৈ থাকিলে আৰু খৰি নহ'লেতো নহয় আমাক মেইন খৰি তো এইপিনে ফালিব লাগে এইপিনে ভাগি যা ভাগি যা অঁ ডাঙৰকৈ ভাঙিলে ডাঙৰকৈ ভাঙিলে তো বন্ধুসকল আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰি দিছোঁ আৰু এতিয়া যিহেতু সন্ধিয়া হৈ আহিলে দেখিবলৈ পাইছে ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভণি কৰি দিয়া আৰু বহুত বহুত দিন হ'ল ভালকৈ ভিডিঅ' দিব পৰা নাই কেনেকুৱা পাইছে আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব আৰু কি ক'ম এইকেইদিন ঘৰতে এনেকৈ ভিডিঅ' চিডিঅ' বনাই আছোঁ আৰু মাঘৰ বিহুৰ ভিডিঅ'কেইটা আপোনালোকে বহুত বেছি মৰম দিলে বহুত বেছি আপোনালোকক ধন্যবাদ জনালোঁ আৰু আপোনালোকক এনেকৈ ভাল ভাল কণ্টেণ্ট দিবলৈ চেষ্টা কৰিম নিশ্চয় চেষ্টা কৰিম দিবলৈ আৰু আগলৈ আপোনালোকে এনেকৈ মৰম দি যাব বুলি আশা কৰিছোঁ তো পুনৰ নতুন এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে টিল দেন টাটা বাই বাই বি কেয়াৰফুল ভালকৈ থাকক হাঁহি থাকক সুখত থাকক আনকো হ'বলৈ চেষ্টা কৰক টিল দেন টাটা বাই বাই